প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম এক্সক্লেমেটৰী সেন্টেন্সৰ আমি ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কেনে ধৰণে কৰিম যদি উদ্ধ কমাৰ ভিতৰত থকা বাক্যটো অৰ্থাৎ ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো যদি এক্সক্লেমেটৰী সেন্টেন্স হয় তেতিয়া আমি কেনে ধৰণে ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰিম আৰু ইয়াৰ আগতে আমি চাই লওঁ যে এক্সক্লেমেটৰী সেন্টেন্স মানে কি আৰু আমি সাধাৰণতে অতি বেছি আনন্দ বা অতি বেছি সুখ বা অতি বেছি দুখ বা অতি বেছি আচৰিত প্ৰকাশ কৰিবৰ কাৰণে যিবিলাক আমি বাক্য ব্যৱহাৰ কৰোঁ অসমীয়াত সেই বাক্যবিলাককে আমি এক্সক্লেমেটৰী সেন্টেন্স বুলি কওঁ ইংৰাজীত যেনে এটা উদাহৰণ হুৰা উই হেভ ওন দ্য মেটছ আৰু খুব বেছি আনন্দ প্ৰকাশ কৰিবৰ কাৰণে আমি হুৰাহ ব্যৱহাৰ কৰোঁ এক্সক্লেমেটৰী সেন্টেন্সত আমি খুব বেছি আনন্দ প্ৰকাশ কৰিবৰ কাৰণে হুৰাহ ব্যৱহাৰ কৰোঁ আৰু অসমীয়াত ক'লে হ'ব বাহ বাহ মানে বাহ বাহ আমি খেলখন জিকিলোঁ গতিকে এই বাক্যটো হ'ব এক্সক্লেমেটৰী সেন্টেন্স কাৰণ এইটো খুব বেছি আনন্দ প্ৰকাশ কৰা বুজাইছে আৰু ইয়াৰ পিছৰ বাক্যটো হ'ল এলাছ দ্য মেন ডাইড আৰু এলাছটো আমি কেতিয়া ব্যৱহাৰ কৰোঁ এক্সক্লেমেটৰী সেন্টেন্সত যেতিয়া খুব বেছি সুখ প্ৰকাশ কৰে বা খুব বেছি দুখ প্ৰকাশ কৰে তেতিয়া আমি এক্সক্লেমেটৰী সেন্টেন্সত এলাছ ব্যৱহাৰ কৰোঁ এলাছ দ্য মেন ডাইড আৰু ইয়াৰ অৰ্থ হ'ব হাই হাই মানুহটো মৰিল বা মানুহজন ঢুকাল আৰু এনেধৰণৰ বাক্যবিলাককে আমি এক্সক্লেমেটৰী সেন্টেন্স বুলি কওঁ আৰু এই এক্সক্লেমেটৰী সেন্টেন্সসমূহ ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কেনেধৰণে কৰিব পাৰি আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম গতিকে ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো যদি এক্সক্লেমেটৰী সেন্টেন্স হয় তেতিয়া আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কেনেধৰণে কৰিম প্ৰথম ৰুলটো হ'ল ছেইড ভাৰ্বৰ সলনি এক্সক্লেইম উইথ চৰো এক্সক্লেইম উইথ জয় এক্সক্লেইম উইথ ছাৰপ্ৰাইজ এনেধৰণে ব্যৱহাৰ কৰা হয় আৰু এক্সক্লেইম উইথ চৰোটো আমি কেতিয়া ব্যৱহাৰ কৰিম যেতিয়া ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো অতি দুখ প্ৰকাশ কৰা বুজাব তেতিয়া আমি ছেইড ভাৰ্বৰ ঠাইত ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে এক্সক্লেইম উইথ চৰো ব্যৱহাৰ কৰিম আৰু এক্সক্লেইম উইথ জয় কেতিয়া ব্যৱহাৰ কৰিব পাৰিম যেতিয়া ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো খুব অতি বেছি আনন্দ প্ৰকাশ কৰা বুজাব তেতিয়া আমি ছেইড ভাৰ্বৰ ঠাইত ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে আমি এক্সক্লেইম উইথ জয় ব্যৱহাৰ কৰিম আকৌ যদি ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো যদি আচৰিত প্ৰকাশ কৰা বুজায় তেতিয়া আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে ছেইড ভাৰ্বৰ ঠাইত আমি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ বা এক্সক্লেইম উইথ ৱণ্ডাৰ এনেধৰণে ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আমি দুটামান কৰি চাওঁ হি ছেইড এলাছ দ্য মেন ডাইড গতিকে ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো এক্সক্লেমেটৰী সেন্টেন্সৰ আৰু এক্সক্লেমেটৰী সেন্টেন্সৰ হয় বুলি আমি কেনেধৰণে গম পালোঁ বাক্যটোৰ আগত এলাছ আছে আৰু এলাছ মানে এইটো দুখ প্ৰকাশ কৰা বুজাইছে গতিকে আমি ছেইডৰ ঠাইত ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে এক্সক্লেইম উইথ চৰো ব্যৱহাৰ কৰিব লাগিব গতিকে হি এক্সক্লেইম উইথ চৰো ইয়াৰ পিছত আমি কমা উদ্ধ কমা উঠাই আমি ডেট ব্যৱহাৰ কৰিব লাগিব বাক্য দুটাৰ মাজত গতিকে হি এক্সক্লেইম উইথ চৰো ডেট আৰু ইয়াৰ পিছত যদি বাক্যটো এলাছ বা হুৰাহ এনেধৰণে থাকে তেতিয়া এলাছ বা হুৰাহ উঠি যাব আৰু ইয়াৰ পিছত আহিব দ্য মেন হি এক্সক্লেইম উইথ চৰো ডেট দ্য মেন আৰু আমি জানো যে ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে সেন্টেন্সটোৰ ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটোৰ টেন্সৰ পৰিৱৰ্তন হয় গতিকে এই বাক্যটো পাষ্ট ইনডেফিনিট টেন্সত আছে কাৰণ ইয়াৰ ভাৰ্বটো পাষ্টত আছে গতিকে পাষ্ট ইনডেফিনিট টেন্সত থাকিলে বাক্যটো ইনডাইৰেক্ট নেৰেশ্যনলৈ নিলে পাষ্ট পাৰফেক্ট টেন্সলৈ যায় গতিকে পাষ্ট পাৰফেক্ট টেন্সলৈ গ'লে ছাবজেক্টৰ পিছতে হেড আহিব গতিকে দ্য মেন হেড আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হ'ব গতিকে ডাইডৰ যিটো পাষ্ট পাৰ্টিচিপল ফ্ৰম একেটাই ডাইড গতিকে হি এক্সক্লেইম উইথ চৰো ডেট দ্য মেন হেড ডাইড ইয়াৰ পিছত আছে দে ছেইড হুৰাহ উই হেভ ওন দ্য মেটছ আৰু ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো এক্সক্লেমেটৰী সেন্টেন্সৰ কাৰণ বাক্যটোৰ আৰম্ভণিতে হুৰাহ আছে গতিকে এইটো আমি গম পালোঁ যে এইটো এক্সক্লেমেটৰী সেন্টেন্সৰ হয় আৰু যদি বাক্যটোত হুৰাহ থাকে তেতিয়া সেই বাক্যটো আনন্দ প্ৰকাশ কৰা বুজায় অতি বেছি আনন্দ প্ৰকাশ কৰা বুজায় গতিকে আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে ছেইডৰ ঠাইত এক্সক্লেইম উইথ জয় ব্যৱহাৰ কৰিব লাগিব গতিকে দে এক্সক্লেইম উইথ জয় ইয়াৰ পিছত কমা উদ্ধ কমা উঠাই বাক্য দুটাৰ মাজত আমি ডেট ব্যৱহাৰ কৰিব লাগিব গতিকে হ'ব দে এক্সক্লেইম উইথ জয় ডেট আৰু বাক্যটোত থকা হুৰাহ বা এলাছ উঠি যাব গতিকে এই বাক্যটোত থকা হুৰাহটো উঠি যাব ইয়াৰ পিছত আছে উই গতিকে উইটো চেঞ্জ হ'ব ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটোৰ উইটো চেঞ্জ হ'ব গতিকে উইটো কি হ'লে চেঞ্জ হ'ব বাক্যটো
কথাটো কোনে কৈছে আমি তালে চালে হ'ল দে সেইড হিহঁতে কৈছে গতিকে উইটো কি হলে যাব ডেলে যাব গতিকে দে এক্সক্লেইম উইথ জয় ডেট ডে আৰু টেন্সৰ পৰিৱৰ্তন ঘটিব হেভ বা হেজ থাকিলে এইটো কি হলে যাব হেডলে যাব গতিকে দে এক্সক্লেইম উইথ জয় ডেট দে হেড ওন দ্য মেটচ মানে বাক্যটো প্ৰেজেন্ট পাৰফেক্টত আছিলে আমি পাষ্ট পাৰফেক্টলৈ লৈ যাব লাগিব আৰু প্ৰেজেন্ট পাৰফেক্টৰ পৰা পাষ্ট পাৰফেক্টলৈ আমি কেনে ধৰণে নিম হেভ হেজটো আমি হেডলে লৈ গ'লে হ'ল গতিকে দে এক্সক্লেইম উইথ জয় ডেট দে হেড ওন দ্য মেটচ ইয়াৰ পিছত আছে সি সেইড হাউ বিউটিফুল দ্য ফ্লাৱাৰ ইজ আৰু ইয়াৰ ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো এক্সক্লেমেটৰী সেন্টেন্সৰ আৰু ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো আমি এক্সক্লেমেটৰী সেন্টেন্সৰ হয় বুলি আমি কেনে ধৰণে গম পালোঁ হাউ বিউটিফুল দ্য ফ্লাৱাৰ ইজ এই বাক্যটোৰ অৰ্থ অনুসৰি আমি গম পালোঁ যে এই বাক্যটো এক্সক্লেমেটৰী সেন্টেন্সৰ মানে হাউ বিউটিফুল দ্য ফ্লাৱাৰ ইজ মানে ফুলপাহ ইমান ধুনীয়া গতিকে তাই আচৰিত প্ৰকাশ কৰিছে যে ফুলপাহ ইমান ধুনীয়া গতিকে এইটো বাক্য হ'ব এক্সক্লেমেটৰী সেন্টেন্সৰ গতিকে ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো আচৰিত প্ৰকাশ কৰা বুজাইছে গতিকে এইটো আমি সি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ব্যৱহাৰ কৰিব লাগিব ইনডাইৰেক্ট নেৰেশ্যনলৈ নিলে আমি সেইডৰ ঠাইত এক্সক্লেইম উইথ ছাৰপ্ৰাইজ বা এক্সক্লেইম উইথ ওণ্ডাৰ ব্যৱহাৰ কৰিব লাগিব গতিকে হ'ব সি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ইয়াৰ পিছত আমি কমা উদ্ধ কমা উঠাই বাক্য দুটাৰ মাজত ডেট ব্যৱহাৰ কৰিব লাগিব গতিকে হ'ব সি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ডেট আৰু যদি এক্সক্লেমেটৰী সেন্টেন্সটোৰ আগত হাউ থাকে তেতিয়া আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ নিলে আমি কেনে ধৰণে কৰিম আৰু যদি এক্সক্লেমেটৰী সেন্টেন্সটোৰ আগত হাউ থাকে তেতিয়া সেই হাউটোৰ পিছতে এটা এডজেক্টিভ থাকিব এডজেক্টিভ মানে হ'ল যি দুখ গুণ অৱস্থা পৰিমাণ বুজায় তাকে আমি ইংৰাজীত এডজেক্টিভ বুলি কওঁ গতিকে হাউটোৰ পিছতে এটা এডজেক্টিভ আছে বিউটিফুল গতিকে হাউ বিউটিফুল আৰু হাউৰ পিছত থকা এডজেক্টিভটোলৈকে আমি বাদ দিব লাগিব মানে হাউ বিউটিফুলটো আমি বাদ দিব লাগিব গতিকে হাউ বিউটিফুলটো বাদ দিলে তাৰ পিছত থাকিব দ্য ফ্লাৱাৰ ইজ গতিকে আমি ডেটৰ পিছত ব্যৱহাৰ কৰিব লাগিব দ্য ফ্লাৱাৰ ইজ আৰু টেন্সৰ পৰিৱৰ্তন হোৱাৰ কাৰণে ইয়াত ইজটো ৱাজলৈ গুচি যাব গতিকে এইটো হ'ব দ্য ফ্লাৱাৰ ৱাজ সি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ডেট দ্য ফ্লাৱাৰ ৱাজ আৰু ইয়াৰ পিছত আমি কি কৰিব লাগিব যিটো এডজেক্টিভ এৰি দিছিলোঁ মানে বিউটিফুল হাউৰ পিছত আছে বিউটিফুল গতিকে বিউটিফুলটো এৰি দিছিলোঁ গতিকে ইয়াৰ পিছত আমি বিউটিফুলটো ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ আগত ভেৰি আহিব গতিকে এইটো হ'ব ভেৰি বিউটিফুল সি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ডেট দ্য ফ্লাৱাৰ ৱাজ ভেৰি বিউটিফুল ইয়াৰ পিছত আছে দ্য বয় সেইড হুৰা উইল গ' ফৰ এ ৱাক গতিকে এইটো হ'ব দ্য বয় এক্সক্লেইম উইথ জয় কাৰণ ইয়াত হুৰা আছে গতিকে হুৰা থাকিলে বাক্যটো আনন্দ প্ৰকাশ কৰা বুজায় তেতিয়া আমি সেইডৰ ঠাইত এক্সক্লেইম উইথ জয় ব্যৱহাৰ কৰিব লাগে গতিকে দ্য বয় এক্সক্লেইম উইথ জয় তাৰপিছত আহিব ডেট দে উড গ' ফৰ এ ৱাক আৰু ইয়াত থকা বাক্যটোত থকা হুৰাহটো উঠি যাব আৰু বাক্য দুটাৰ মাজত ডেট আহিব আৰু উইটো যাব ডেলে কাৰণ ইয়াৰ ছাবজেক্টটো উদ্ধকমাৰ বাহিৰত থকা বাক্যটোৰ ছাবজেক্টটো ডে আছে গতিকে উইটো যাব ডে হৈ যাব গতিকে ডেট ডে দ্য বয় এক্সক্লেইম উইথ জয় ডেট ডে আৰু বাক্যটোৰ টেন্সৰ পৰিৱৰ্তন ঘটিব ইয়াত উইল আছে যদি বাক্যটোত চেল উইল থাকে তেতিয়া আমি শুড উড ব্যৱহাৰ কৰিব লাগিব ছাবজেক্টটোৰ পিছতে আমি শুড উড ব্যৱহাৰ কৰিব লাগিব গতিকে ডে লগত উড ব্যৱহাৰ হ'ব গতিকে ডে উড গ' ফৰ এ ৱাক গতিকে এইটো হ'ব দ্য বয় এক্সক্লেইম উইথ জয় ডেট ডে উড গ' ফৰ এ ৱাক ইয়াৰ পিছত আছে দ্য ষ্টুডেণ্ট সেইড এলাছ আই কেণ্ট পাছ ইন দ্য এক্সামিনেশ্যন এইটো হ'ব দ্য ষ্টুডেণ্ট এক্সক্লেইম উইথ চ'ৰ' ডেট হি কুড নট পাছ ইন দ্য এক্সামিনেশ্যন আৰু বাক্যটোত এলাছ আছে গতিকে এইটো সেইডৰ ঠাইত এক্সক্লেইম উইথ চ'ৰ' হ'ব গতিকে দ্য ষ্টুডেণ্ট এক্সক্লেইম উইথ চ'ৰ' আৰু বাক্য দুটাৰ মাজত ডেট আহিব এলাছটো উঠি যাব গতিকে দ্য ষ্টুডেণ্ট এক্সক্লেইম উইথ চ'ৰ' ডেট আৰু ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটোৰ ছাবজেক্টটো যদি আই থাকে তেতিয়া আমি উদ্ধকমাৰ বাহিৰত থকা বাক্যটো কোনে কৈছে সেইটো চাব লাগিব গতিকে দ্য ষ্টুডেণ্ট মানে ষ্টুডেণ্টজনে কৈছে গতিকে আইৰ ঠাইত হি হ'ব আৰু বাক্যটোৰ টেন্সৰ পৰিৱৰ্তন ঘটিব গতিকে ইয়াত কেন নট আছে এইটো হ'ব কুড নট মানে কেন থাকিলে এইটো কুডলৈ যাব গতিকে কুড নট দ্য ষ্টুডেণ্ট এক্সক্লেইম উইথ চ'ৰ' ডেট হি কুড নট পাছ ইন দ্য এক্সামিনেশ্যন ইয়াৰ পিছত আছে চি সেইড হাউ লাৰ্জ দি এলিফেণ্ট ইজ আৰু ইয়াৰ ইনভাৰ্টেড কমাৰ ভিতৰত থকা বাক্যটো আচৰিত প্ৰকাশ কৰা বুজাইছে গতিকে এইটো হ'ব এক্সক্লেমেটৰী সেন্টেন্স মানে ইয়াৰ আগত আমি কৰি অহাটোৰ ধৰণে গতিকে আমি এইটো ইনডাইৰেক্ট নেৰেশ্যনলৈ নিওঁতে সেইডৰ ঠাইত আমি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ব্যৱহাৰ কৰিব লাগিব গতিকে চি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ তাৰপিছত কমা উদ্ধকমা ঠাইত ডেট চি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ডেট দ্য এলিফেণ্ট ৱাজ ভেৰি লাৰ্জ আৰু ডেট ব্যৱহাৰ কৰাৰ পিছত আহিব দ্য এলিফেণ্ট আৰু ইজটো ৱাজ হৈ যাব
কাৰণ টেন্সৰ পৰিৱৰ্তন ঘটিব গতিকে ইজ থাকিলে আমি ৱাজ লিখিব লাগিব গতিকে ডেট দ্য এলিফেণ্ট ৱাজ তাৰপিছত আহিব ভেৰি লাৰ্জ চি এক্সক্লেইম উইথ ছাৰপ্ৰাইজ ডেট দ্য এলিফেণ্ট ৱাজ ভেৰি লাৰ্জ আৰু যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব